গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত স্থাপন কৰা হৈছে এখন ফাৰ্মাচী। ফাৰ্মাচীৰ পৰা ঔষধ নিবলৈ এতিয়া ভিৰ কৰিছেহি গ্ৰাহকে। পিছে এই ভিৰ কিয়? হয়, অটল অমৃত যোজনাৰ আধাৰত গুৱাহাটীৰ চিকিৎসা মহাবিদ্যালয়ত স্থাপন কৰা হৈছে এই ফাৰ্মাচীখন। এইবিলাক কম দামত পায় নে ইয়াত? অলপ কম দামত পায়, ফাৰ্মাচী বেলেগ ফাৰ্মাচীতকৈ অকণ কম দামত পোৱা যায়। সকলোবোৰ বস্তু পোৱা যায় ইয়াত। এজন ৰোগীৰ বাবে প্ৰয়োজনীয় সকলোবোৰ ঔষধ সুলভ মূল্যত পোৱা যায় এই ফাৰ্মাচীখনত। অসম চৰকাৰৰ এই যুটীয়া প্ৰচেষ্টাক সঁচাকৈ শলাগ ল'বলগীয়া। কেমেৰা পাৰ্চন নৱজিতৰ সৈতে মই দিগন্ত বৰ্মন, টাইমছ গুৱাহাটী।